নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে মিছাৰ আশ্ৰয় লৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ৰাজ্যৰ NRC পুনৰীক্ষণ আবেদন এবছৰ পূৰ্বে খাৰিজ কৰিছে উচ্চতম ন্যায়ালয়ে। এই মন্তব্য জ্যেষ্ঠ অধিবক্তা উপমান্য হাজৰিকাৰ। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত সন্দেহযুক্ত নাগৰিকৰ নাম অন্তৰ্ভুক্ত হোৱাৰ আশংকা কৰি অসম চৰকাৰে উচ্চতম ন্যায়ালয়ত পুনৰীক্ষণৰ কাৰণে কৰা লেখ আবেদন এতিয়াও বিচাৰাধীন হৈ থকা বুলি মিছাকৈ কৈছে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে জ্যেষ্ঠ অধিবক্তা উপমান্য হাজৰিকাই। আজি এক ভিডিঅ' বাৰ্তা জাৰি কৰি হাজৰিকাই কয় যে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ নাগৰিকপঞ্জী পুনৰীক্ষণৰ আবেদন 2019ৰ 29 জুলাই তাৰিখেই তেতিয়াৰ দেশৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে বহা এক খণ্ড বিচাৰপীঠে খাৰিজ কৰিছে। অসম চৰকাৰেও বিধানসভাৰ মজিয়াত বিষয়টো বিচাৰাধীন হৈ আছে বুলি উল্লেখ কৰি অসমৰ ৰাজ্যক বিপদে পৰিচালিত কৰিছে। এই সন্দৰ্ভত হাজৰিকাই সবিশেষ বিচাৰি গৃহ মন্ত্ৰণালয়লৈ পত্ৰ প্ৰেৰণ কৰিছিল। পত্ৰৰ উত্তৰ প্ৰদান কৰি গৃহ মন্ত্ৰণালয়ে উভয় চৰকাৰৰ আবেদনৰ খাৰিজ হোৱাৰ কথাটো স্পষ্টকৈ উল্লেখ কৰিছে বুলি জানিবলৈ দিয়ে জ্যেষ্ঠ অধিবক্তাগৰাকীয়ে। এখন পূৰ্ণাংগ নাগৰিকপঞ্জীৰ আদালতৰ দ্বাৰস্থ নোহোৱাকৈ পুনৰীক্ষণ কৰিব পাৰি। চিটিজেনশ্বিপ ৰুল 2003 ৰাজ্য চৰকাৰক এই ক্ষমতা অৰ্পণ কৰিছে, কিন্তু বিজেপি শাসিত চৰকাৰখনে বাংলাদেশী ভোটৰ আশাত এই কাম নকৰে বুলিও মন্তব্য কৰে হাজৰিকাই। বন্ধুসকল, তাৰ পিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেৰ ঘৰলৈ দাউদ ইব্ৰাহিমৰ ফোন। মুখ্যমন্ত্ৰীৰ বাসভৱন উৰুৱাই দিয়াৰ ভাবুকি। মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেৰ মুম্বাইৰ ঘৰলৈ পাকিস্তানত আশ্ৰয় লৈ থকা মাফিয়া দাউদ ইব্ৰাহিমৰ ঘনিষ্ঠই ফোন কৰি ভাবুকি দিছে। ইয়াৰ পাছতে ৰাজ্যখনৰ আৰক্ষী প্ৰশাসনে জৰুৰী সতৰ্কতামূলক ব্যৱস্থা হিচাপে মুখ্যমন্ত্ৰীগৰাকীৰ নিৰাপত্তা কটকটীয়া কৰি তুলিছে। উদ্ধৱ ঠাকৰেৰ বাসভৱন মাতৃশ্ৰীলৈ শনিবাৰে নিশা অচিনাক্ত কণ্ঠই ফোন কৰি নিজকে দাউদ ইব্ৰাহিমৰ ঘনিষ্ঠ বুলি চিনাকি দিয়ে। অৱশ্যে বান্দ্ৰা ষ্টেট থকা মুখ্যমন্ত্ৰী বাসভৱন উৰুৱাই দিয়াৰ দাবীক নস্যাত কৰিছে ৰাজ্যখনৰ মন্ত্ৰী তথা শিৱসেনা নেতা অনিল পৰৱে। নিজকে দাউদ ইব্ৰাহিমৰ দলৰ সদস্য বুলি চিনাকি দিয়া এজন অজ্ঞাত ব্যক্তিয়ে মুখ্যমন্ত্ৰীৰ সৈতে ফোনত কথা পাতিব বিচাৰিছিল। মুখ্যমন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়া মতে উক্ত ব্যক্তিগৰাকীয়ে কেৱল মুখ্যমন্ত্ৰীৰ সৈতে কথাহে পাতিব বিচাৰিছিল, ঘৰ উৰুৱাই দিয়াৰ কথা কোৱা নাছিল। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে বিষয়টো আৰক্ষীক জনোৱা হৈছে, তেওঁলোকে তদন্ত আৰম্ভ কৰি সেই ফোন কলৰ সন্ধান কৰিছে আৰু ব্যক্তিজন দাউদৰ দলৰ সদস্য হয়নে নহয় তাৰ বিতং পৰীক্ষা কৰি আছে। মুখ্যমন্ত্ৰী ঠাকৰে লগতে কয় যে এনেদৰে ভাবুকি দিয়াৰ সাহস কাৰো হোৱা নাই, চৰকাৰে এনে ব্যক্তিক হাৰি যাব নিদিয়ে। বাতৰি অনুসৰি শনিবাৰে নিশা মুঠতে 3-4 বাৰ মুখ্যমন্ত্ৰীৰ বাসভৱনলৈ অচিনাকি নম্বৰৰ পৰা ফোন আহিছিল। অৱশ্যে চৰকাৰী সূত্ৰই এই কথা নিশ্চিত কৰা নাই। ইপিনে ফোন অহাৰ ঘটনাৰ পাছতে মুখ্যমন্ত্ৰীকে ধৰি তেওঁৰ কাৰ্যালয় তথা বাসভৱনৰ কৰ্মীসকলৰ নিৰাপত্তা বৃদ্ধি কৰা হৈছে। বন্ধুসকল, তাৰ পিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে AJYCPৰ লগতে কৃষক মুক্তিও থাকিব আছোৰ নতুন ৰাজনৈতিক দলত। কি আছে পৰামৰ্শদাতা কমিটিৰ প্ৰতিবেদনত? ৰাজ্যৰ 16 গৰাকী বিশিষ্ট ব্যক্তিক লৈ সৌধ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যোৱা 19 আগষ্টত গঠন কৰি দিছিল এখন পৰামৰ্শদাতা কমিটি। কমিটিয়ে ইতিমধ্যে দাখিল কৰিছে নিজৰ প্ৰতিবেদন। এই প্ৰতিবেদনত কি আছে চাওক। News18ত প্ৰকাশিত তথ্য অনুসৰি অসম গণ পৰিষদ ৰাষ্ট্ৰীয় দলৰ হাতত বিক্ৰী হোৱাৰ অভিযোগেৰে আঞ্চলিক শক্তি গঠনৰ পৰামৰ্শ দিছে পৰামৰ্শদাতাই। অসমীয়াৰ বাবে গঠন হ'বলগীয়া আঞ্চলিক শক্তিটোৰ মূল মন্ত্ৰ আছাম ট্ৰাষ্ট অলেছ এণ্ড ইবাৰ অগপতি নিৰ্লজ্জভাৱে BJPৰ ওচৰত নিজৰ পৰিচয় আৰু আদৰ্শ আত্মসমৰ্পণ কৰা বুলি স্পষ্টকৈ উল্লেখ কৰি এটা আঞ্চলিক শক্তি গঠনৰ পৰামৰ্শ আগবঢ়াইছে, য'ত অসম পৰামৰ্শদাতা কমিটিয়ে কৈছে যে খিলঞ্জীয়া জনগোষ্ঠী, চাহ জনগোষ্ঠী, জনজাতীয় অজনজাতীয় আৰু সংখ্যালঘু সম্প্ৰদায়ক জড়িত কৰিব লাগিব আঞ্চলিক শক্তিৰ সৈতে। চলিত মাহৰ মাজভাগতে এখন সংবাদমেল সম্বোধন কৰি আছু আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ৰাজহুৱা কৰিব দলটোৰ বিষয়ে। আছু AJYCPৰ লগত থাকিব কৃষক মুক্তি সংগ্ৰাম সমিতিও। পৰামৰ্শদাতা কমিটিয়ে দিয়া পৰামৰ্শৰ ভিত্তিত আছু আৰু যুৱ ছাত্ৰ পৰিষদে ৰাজনৈতিক দল গঠনৰ পূৰ্বে গঠন কৰিব এখন আহ্বায়ক কমিটি, যিখন আহ্বায়ক কমিটিত থাকিব কৃষক মুক্তিৰ নেতৃত্ব আৰু এই আহ্বায়ক কমিটিয়েই জন্ম হ'বলগীয়া আঞ্চলিক দলটোৰ ৰূপৰেখা নিৰ্ণয় কৰিব। বন্ধুসকল, তাৰ পিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে এইবাৰ কংগ্ৰেছী বিধায়কৰ ঘৰৰ মানুহেই ভোট দিব BJPক। এই মন্তব্য ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকাৰ। 2021ত ৰাজ্যত হ'বলগীয়া বিধানসভা নিৰ্বাচনৰ বাবে এতিয়া তৎপৰ হৈ পৰিছে সাহস বিৰোধী। প্ৰতিটো দলে আৰম্ভ কৰিছে নিৰ্বাচনী ৰণকৌশল। তাৰ মাজতে চৰ্চালৈ আহিছে কংগ্ৰেছ আৰু AIUDFৰ প্ৰাক নিৰ্বাচনী মিত্ৰতাৰ প্ৰসংগ। এইবাৰ মিত্ৰতাৰ প্ৰসংগত মুখ খুলিছে মন্ত্ৰী পীযুষ হাজৰিকাই। মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে কংগ্ৰেছ আৰু AIUDFৰ মহাজোটবন্ধনক লৈ অলপ শংকিত হোৱা নাই BJP।
কিন্তু এটাই বেয়া লাগিছে যে এই মহাজোটবন্ধনে অসমৰ স্বাভিমানক আঘাত হানিব। হুইজ বদরুদ্দিন বুলি কোৱাৰ বাবেই কংগ্ৰেছক ভোট দিয়া আছিল বহুতে। এই মিত্ৰজোঁটৰ বাবেই আগন্তুক নিৰ্বাচনত হাৰিব উজনিৰ বহু কংগ্ৰেছী বিধায়কে। বহু কংগ্ৰেছী বিধায়কৰ ঘৰৰ মানুহেই এইবাৰ বিজেপিক ভোট দিব। দেওবাৰে জাগীৰোডনগৰ পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীয়ে লগতে কয় যে দুয়োটা দলৰ মিত্ৰজোঁটে বিজেপিক সহায়হে কৰিব। 2021 নিৰ্বাচনত পুনৰ বিজেপি ক্ষমতালৈ আহিব। আনহাতে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কোভিড প্ৰটকল নমনা ব্যক্তিৰ বিৰুদ্ধে আৰক্ষীক কঠোৰ ব্যৱস্থা ল'বলৈ আহ্বান জনায় মন্ত্ৰীগৰাকীয়ে। ইফালে ৰাজ্যত কৰোণাত আক্ৰান্তৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাইছে যদিও পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ ৰাজ্য চৰকাৰ সম্পূৰ্ণ সাজু বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। সংবাদ মাধ্যমত প্ৰচাৰ হোৱাৰ দৰে ৰাজ্যৰ কোভিড চিকিৎসালয়সমূহত বিচনাৰ অভাৱ হোৱা নাই বুলিও জানিবলৈ দিয়া জাগীৰোডৰ বিধায়ক তথা ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকাই। বন্ধুসকল, তাৰ পিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে ভাল খবৰ। ৰাজ্যৰ 22,000+ NHMৰ কৰ্মচাৰী চাকৰিৰ মেয়াদ বৃদ্ধিৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ ঠিকাভিত্তিক কৰ্মচাৰীৰ বাবে ভাল খবৰ। 60 বছৰলৈ সুৰক্ষিত হ'ব কৰ্মচাৰীসকলৰ চাকৰি। এই সন্দৰ্ভত ইতিমধ্যে আৰম্ভ হৈছে প্ৰাৰম্ভিক প্ৰক্ৰিয়া। উল্লেখযোগ্য যে কৰোণা মহামাৰীৰ বিৰুদ্ধে যুঁজত প্ৰধান ভূমিকা পালন কৰা ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ কৰ্মচাৰীসকলৰ মনত থকা অনিশ্চয়তা দূৰ কৰিবলৈ এই সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে। এই সন্দৰ্ভত যোৱা 27 আগষ্টত অসম চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ উপসচিব সৌৰভ সেনাপতিয়ে NHMৰ মিছন সঞ্চালকালয়লৈ পত্ৰ প্ৰেৰণ কৰি ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ চাকৰিৰ মেয়াদ বৃদ্ধি, ইয়াল চিয়াল, মাতৃত্বকালীন ছুটী, গ্ৰেচুইটি আদিৰ সুবিধা প্ৰদানৰ প্ৰস্তাৱ প্ৰেৰণ কৰিছিল। ইফালে মিছন সঞ্চালকৰ কাৰ্যালয়ত যোৱা 4 ছেপ্টেম্বৰত ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ কৰ্মচাৰী সন্থাৰ বিষয়ববীয়াসকলে সঞ্চালকৰ সৈতে এই দাবীসমূহ পূৰণৰ বাবে এখন আলোচনাতো মিলিত হৈছিল। ইতিমধ্যে বিভাগৰ উপসচিবে প্ৰেৰণ কৰা প্ৰস্তাৱৰ সন্দৰ্ভত বিশদভাৱে আলোচনা কৰা হৈছিল সভাত। উল্লেখযোগ্য যে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত যোৱা 7 জুনতে NHMৰ কৰ্মচাৰী চাকৰিৰ মেয়াদ বৃদ্ধিৰ সন্দৰ্ভত প্ৰথমবাৰলৈ আনুষ্ঠানিকভাৱে সিদ্ধান্ত লোৱা হৈছিল। বন্ধুসকল, তাৰ পিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে অসমত দ্ৰুতগতিত বৃদ্ধি পাই আছে কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত পুনৰ একেলগে 1,537 জন লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। ৰাজ্যত দেওবাৰে আকৌ 1,537 জন লোকৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ। ইয়াৰে 382 জন কামৰূপ মেট্ৰ'ৰ, 125 জন হজাইৰ আৰু 108 জন ডিব্ৰুগড়ৰ। অসমত এই ভাইৰাছত আক্ৰান্তৰ সংখ্যা 125,459 জনলৈ বৃদ্ধি পাইছে। ইফালে দেওবাৰৰ দিনটোত কৰোণাত আক্ৰান্ত 1,763 জন লোক সুস্থ হৈ উঠিছে। ৰাজ্যত বৰ্তমানলৈ সুস্থ হৈছে 96,823 জন লোক। ইফালে চিকিৎসাধীন হৈ আছে 28,273 জন ৰোগী। আনহাতে দিনটোত কৰোণাত আক্ৰান্ত 8 জন লোকে প্ৰাণ হেৰুওৱাৰ পাছত মৃত্যু হোৱা লোকৰ সংখ্যা 360 জনলৈ বৃদ্ধি পাইছে।